নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে এটি বিশেষ কথা আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে প্ৰায়ে আপোনালোকে এটা প্ৰশ্ন উত্থাপন কৰি আহিছিলে যে কি গুণোৎসৱৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰা হ'ব এই ইতিমধ্যে পৰীক্ষাৰ ৰিজাল্ট দিবৰ কাৰণে হ'ল গুণোৎসৱৰ পৰা দহ শতাংশ নম্বৰ পৰীক্ষাৰ ৰিজাল্টত যোগ কৰাৰ কথা আছিলে গতিকে গুণোৎসৱৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰা হ'ব দুহেজাৰ চৌব্বিছ চনৰ যি গুণোৎসৱ হৈ গ'ল গুণোৎসৱৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰা হ'ব সেই কথাটো আজি ভিডিঅ'টোৰ জৰিয়তে জনাবৰ কাৰণে চেষ্টা কৰিম এতিয়াৰ পৰা কিছু সময় আগতে এখন বিশেষ চিঠি প্ৰকাশ পাইছে আৰু চিঠিখনত এইটো কথা কোৱা হৈছে গুণোৎসৱৰ ৰিজাল্ট ইতিমধ্যে প্ৰায় সম্পূৰ্ণ কম কমপ্লিট হৈছে আৰু গুণোৎসৱৰ ৰিজাল্ট কম সময়ৰ ভিতৰতে ঘোষণা কৰা হ'ব কম সময় বুলি কওঁতে হয়তো এদিন বা দুদিন লাগিব পাৰে বা আজিও ঘোষণা হৈ যাব পাৰে গতিকে আপোনালোকে আৰু অলপ সময় অপেক্ষা কৰক কিছু সময়ৰ পিছতে বা কম সময়ৰ ভিতৰতে বা এদিনৰ ভিতৰতে গুণোৎসৱৰ ৰিজাল্ট প্ৰকাশ পাব গতিকে ভিডিঅ'টো যদি এই কথাখিনি জনালোঁ আৰু গুণোৎসৱৰ ৰিজাল্ট প্ৰকাশ পোৱা মাত্ৰকে আমি আপোনালোকক ৰিজাল্টৰ খবৰটো দিবৰ কাৰণে চেষ্টা কৰিম কেনেকুৱা ধৰণৰ ৰিজাল্ট চাব লাগিব সেই কথাখিনি জনাবৰ কাৰণে চেষ্টা কৰিম গতিকে ছাৰ বাইদেউসকল আপোনালোকে ৰিজাল্টৰ কাৰণে প্ৰয়োজনীয় আন সকলোখিনি কাম কৰি থৈ দিয়ক গুণোৎসৱৰ পৰা যি ন দহ শতাংশ নম্বৰ ল'ব লাগে সেইখিনি মাত্ৰ কৰিবৰ কাৰণে বাকী ৰাখক ছাৰ বাইদেউসকল ভিডিঅ'টো যদি এইখিনি কথা জনালোঁ আপোনালোকে লগৰ সকলো ছাৰ বাইদেউলৈকেও ভিডিঅ'টো ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলোঁ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আৰু অল নটিফিকেশ্যন প্রেস কৰি থব